একদম কম দামত লৈ যাব পাৰিব কেটিএম ডিউক 200 আছে কেটিএম ডিউক 250 একদম কম দামত লয় স্টট এমটি আছে এমটি কম দামত লৈ যাব পাৰিব লগতে যাওয়া ৰেটটো কমাই দিছো কমাই কেনে একদম ইদ অফাৰ চলি আহিছে এনএস আছে বিএস4 আৰু বিএস6 ৰ একদম মানে টপ ক্লাস বাইক আছে এতে আহি কেনে লৈ যাব পাৰে আপোনাক সকলোৰ বাইক একদম কম প্ৰাইছত তো বলক লেট নকৰো আৰম্ভ কৰো হেলো এভৰিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আমি ব্লগ কি খবৰ আপোনাৰ কৰ আশা কৰো ভালে আছে আৰু সদায় ভালে থাকিব আৰু আমাৰ ইয়াতে নতুন নতুন বাইক কেইটামান বহুত কেইটামান আহিছে যিকেইটা হ'ল কেটিএম ডিউক 200 আছে কেটিএম ডিউক 250 আছে আৰু বহুত কিবা কিবি আছে আৰু লগতে ঈদৰ অফাৰ চলি আহিছে যোনটো এডভান্স কোনো শ্ব'ৰুমত এতিয়ালৈ দিয়া নাই অনলি A.K.AUTO-ত চলি আছে ঈদৰ অফাৰ আৰু ঈদৰ অফাৰ কি কেনেকুৱা মই গোটেইখিনি ভিডিঅ'ত আপোনালোকক জনাই আছোঁ আৰু লগতে আপোনালোকে ভিডিঅ'টো চাই কিনে যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰিব তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আমি কোর প্রাইস স্টার্ট করো এনএস 200 কেটিএম ডিউক 250 কোর প্রাইস স্টার্ট করি মামু তুমি কোর প্রাইস স্টার্ট করি না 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 পিছে আমি এত্র প্রাইস স্টার্ট করো এখানে এখন তো গম পাই বারো রেট তো কয়া গেছিল কিন্তু ইদর কারণে অফার আর অফার কারণে আপনাদের জানাব লাগা হয়ে গেছে যে কিমান রেট দিয়া গেছে এটু এনএস 200 আপনাদের গমে পায় এটু 2018 মডেল আর রান হয়েছে 25,000 অনলি আর এটু আমার এতে আস্কিং রাখা আছে এটা বর্তমান 88,000 আৰু আহি গ'লে নেগেচিয়েবল হৈ যাব এনেকুৱা নহয় ফিক্সড একদম ফিক্সড প্ৰাইচ নহয় আহি গ'লে নেগেচিয়েবল হৈ যাব একদম নতুন কণ্ডিশ্যনৰ গাড়ী আছে আৰু বৰষুণ পৰি কিনে অলপ মানে বৰষুণ পৰাৰ পিছত গাড়ীটো ধুই মানে পানী লাগি আছিলে আৰু ইয়াতে মানে লেপটপৰ গাড়ীত লাগি আছিলে তো নেক্সট ইয়াতে আমাৰ আছে এনএছ 200 আৰু এটা এইটো ডাবল ডিচ কি হয় আৰু 01 গাড়ী হয় এইটো আস্কিং আমাৰ ইয়াতে ৰখা আছে অনলি 85,000 ধুনীয়া চাই আপোনালোকে একদম মানে হোৱাইট কালাৰ চবৰে ভাল লগা কালাৰ হয় হোৱাইট তো লৈ যাব পাৰিব অনলি 85,000 আৰু এইটো চলিছে 48,000 মাত্ৰ আৰু নেক্সট আমি আহিছোঁ দেখা পাই আছে এনএছ 160 আমাৰ ইয়াতে আছে আৰু এইটো এবিএছ মডেল হয় ডুৱেল চেনেল এবিএছ আছে আৰু একদম শ্ব'ৰুম কণ্ডিশ্যন হয় এইটো আমাৰ ইয়াতে আস্কিং ৰখা আছে বৰ্তমান ঈদৰ কাৰণে মানে অফাৰ যোনটো এইটো আস্কিং ৰখা আছে অনলি 88,000 আপোনালোকে লৈ যাব পাৰিব আপোনাৰ এনএছ 160 আৰু এইটো আহি গ'লে নেগেচিয়েবল হৈ যাব ফিক্সড প্ৰাইচ নহয় আৰু এইটো ৰান হৈছে অনলি 17,000 আপোনালোকে লৈ মানে ৰানত গাড়ী লৈ যাব পাৰিব টায়াৰ কণ্ডিশ্যন একদম মানে মজা টায়াৰ কণ্ডিশ্যন আছে অলৰেডি এটা ভিডিঅ' আছে এইটো বিষয়ে গোটেইখিনি ভিডিঅ' আছে এইটো মানে আই বটনত লিংক দিয়া থাকিব তাতে ক্লিক কৰি কিনে আপোনালোকে চাই ল'ব পাৰিব আৰু নেক্সট আহি যাওঁ এনএছ 160 আৰু এটা আছিলে এইটো আস্কিং আমাৰ ইয়াতে অনলি 82,000 আপোনালোকে লৈ যাব পাৰিব এনএছ 160 এইটো একদম মানে মজাৰ কণ্ডিশ্যনৰ গাড়ী হয় স্ক্ৰেচ নাই ব্লেক গ্ৰে টাইপৰ হয় অলপমান আৰু এইটো 2019 মডেল আমাৰ ইয়াতে আস্কিং ৰখা আছে 82,000 আৰু এইটো ৰান হৈছে অনলি 30,000 তো মজাৰ কণ্ডিশ্যনৰ গাড়ী আছে তো নেক্সট জাপ মাৰি ইয়াতে নাযাওঁ আৰু এইবিলাকত নাযাওঁ ডাইৰেক্টলি কেটিএম 250 ই এক্স মডেল আৰু এইটো চাই ল'ব 1% স্ক্ৰেচ নাই 1% শ্ব'ৰুম কণ্ডিশ্যন হয় এটা স্ক্ৰেচ নাপাব ইয়াতে দেখাই দিব চেষ্টা কৰি আছোঁ আপোনালোকক টায়াৰটো নতুন গ্ৰিপ ডুৱেল চেনেল এবিএছ এলইডি আৰু এইটো 2021ৰ লাষ্টৰ বাইক হয় আৰু এইটো আমাৰ ইয়াতে আস্কিং ৰখা আছে অনলি 175 175,000 টকাত লৈ যাব পাৰিব কেটিএম ডিউক 250 তো এইটো ৰান হৈছে অনলি 28,000 তো নেক্সট আমি যাওঁগৈ অঁ কেটিএম ডিউক 200 এইটো 01ৰ গাড়ী হয় নন এবিএছ মডেল আৰু এইটো 2016 মডেল হয় মজাৰ কণ্ডিশ্যন গাড়ী মাত্ৰ 21,000 ৰান হোৱা গাড়ী হয়
ইঞ্জিন চাই লব ইঞ্জিনৰ 1% কাম নাই টায়ার একদম মজার টায়ার লগো আছে পিছফালে আগৰটো নতুন লগো আছে আৰু এটো আছিং অনলি 90,000 মাত্র 90,000 টকাত লৈ যাব পাৰিব কেতিয়াম দিও 200 আৰু ৰান হৈছে মাত্র 21,000 তো নেক্সট যাওয়াৰ এটো ডিটেইলছত কোৱা গৈছিলে ডাবল চেনেল লেভিয়াস আছে তাৰপিছত টায়ার কন্ডিশন নতুন ফাস্ট সার্ভিসিং এতিয়ালৈ হোৱা নাই আৰু এটো 4,000 চলা গাড়ী হয় 2021 মডেল আৰু এইটো আমাৰ ইয়াতে আস্কিং বৰ্তমান ৰখা আছে 142 আপোনালোকে লৈ যাব পাৰিব একদম মানে নিউ শ্ব'ৰুম কণ্ডিশ্যন বাইক মানে ক্ৰুজাৰ বাইক তো নেক্সট আমাৰ ইয়াতে আছে ৰয়েল এনফিল্ড ক্লাছিক 350 তো ডাবল ডিচ হয় এইটো ছিংগল ডিচ নহয় ডাবল ডিচ থকা হয় আৰু এইটো 2018 মডেল ৰান হৈছে 34,000 অনলি 34,000 শ্ব'ৰুম কণ্ডিশ্যন পাই যাব আৰু যাৰ লাগে মানে এয়া চাওক বগা চলাই যায় আছে একজেক্ট চেম আছে আমাৰ ইয়াতে আৰু এইটো আমাৰ ইয়াতে আস্কিং ৰখা আছে অনলি 125,000 125,000 লৈ যাব পাৰিব ৰয়েল এনফিল্ড ক্লাছিক 350 লগতে আছে MT15 তো ইয়ামাহাৰ সবতকৈ যদি বেষ্ট বাইক বনাইছিলে এইটো RX100 আছিলে আৰু এতিয়া বৰ্তমান যোনটো লেজেণ্ড বুলি ক'ব পাৰি সেইটো হ'ল MT15 কাৰণ এইটো মাইলেজ লুক আৰু লগতে মানে পাৰফৰ্মেঞ্চ একদম মানে টপ ক্লাছ দিয়ে কাৰণ ইমান ধুনীয়া মাইলেজ দিয়া গাড়ী আপোনাৰ হয়তো ইমান মানে কম প্ৰাইজৰ ভিতৰত ইমান মানে ষ্টাইলৰ ভিতৰত আপোনালোকে ক'তো নাপাব অনলি MT15 আপোনালোকে এইবিলাক মানে এইটো পাব এইটো ABS মডেল হয় আৰু এইটো 2020 মডেলৰ আৰু 22,000 ৰাণ হোৱা গাড়ী মাত্ৰ তো এইটো আপোনালোকে লৈ যাব পাৰিব আপোনাৰ ঘৰত 148,000 চব পেপাৰ ৱৰ্ক কৰি কিনে আপোনালোকে লৈ যাব পাৰিব MT15 তো নেক্সট আমি আহি যাওঁ পালচাৰ 150 BS4 মডেল ইঞ্জিন চাই ল'ব একদম টিক টাক ইঞ্জিন আছে ইঞ্জিনৰ 1% কাম নাই আৰু এইটো ৰান হৈছে মাত্ৰ 30,000 আৰু বহুত মানে থাকে যে BS4 লাগে BS4 গাড়ীটোক মেইন ৰিজন লোৱাৰ হ'ল যে এইটোত কাম নোলায় ইমান আৰু মেইন হ'ল টেংকি ইয়াতে FI যোনটো থাকে FI প্ৰগ্ৰেমটো নাই কাৰণ FIটোৱে নাই সেইকাৰণে প্ৰব্লেমে নাই তো এইটো আস্কিং আমাৰ ইয়াতে ৰখা আছে অনলি 78,000 আপোনালোকে লৈ যাব পাৰিব পালচাৰ 150 ডাবল ডিচ থকাটো আৰু নেক্সট আমাৰ ইয়াতে আছে পালচাৰ 150 যোনটো ভিতৰত আছিলে মই দেখাইছিলোঁ কিন্তু বাহিৰত ওলোৱা নাছিলোঁ এতিয়া বাহিৰত ওলাই দিছোঁ এইটো ডুৱেল চেনেল ABS হয় আৰু ইঞ্জিনটো চাই ল'ব একদম মানে শ্ব'ৰুম কণ্ডিশ্যন গাড়ী হয় টায়াৰ নতুন লগো আছে তো এইটো 2019 মডেল এইটো 2019 মডেল এইটো ৰান হৈছে বৰ্তমান এতিয়া আমাৰ ইয়াতে আছে মানে 28,000 ৰান হোৱা গাড়ী আৰু আমাৰ ইয়াতে আজকৈ ৰখা আছে 82,000 লৈ যাব পাৰিব আপোনালোকৰ সপোনৰ বাইক তো ঈদৰ অফাৰ চলি আছে আহি গ'লে নেগেচিয়েবল হৈ যাব ফিক্সড প্ৰাইচ নহয় এটাও আহি গ'লে নেগেচিয়েবল হৈ যাব এবাৰ ভিজিট কৰি ল'ব পাৰে A.K.AUTO আৰু নাম্বাৰটো ডিছপ্লে শ্ব' কৰি আছে লগতে ডিছক্ৰিপশ্যনত মানে আপোনালোকৰ এইটো এড্ৰেছ যোনটো আছে লোকেশ্যন সেইটো দিয়া থাকিব ডাইৰেক্টলি ডিছক্ৰিপশ্যনত গুগল মেপত ক্লিক কৰি কিনে চিধা আহিব পাৰিব আপোনাৰ এই A.K.AUTO আৰু ইয়াতে আছে FZ VS V3 তো এইটো 01 গাড়ী হয় 2019 মডেল ABS মডেল হয় এইটো আৰু এইটো আস্কিং আমাৰ ইয়াতে অনলি ৰখা আছে 85,000 লৈ যাব পাৰিব তো আজি ভিডিঅ'টো ইমান দীঘল নকৰোঁ কাৰণ আৰু বাইক আছে যোনটো গোডাউনৰ ভিতৰত ওলাব পৰা নাই দিনটো বতৰটো বৰ বেয়া তো নেক্সট যেতিয়া ভিডিঅ' আহিব গোটেইখিনি মিলাই কিনে দিয়া যাব এসপ্তাহ পিছতে যিখিনি আহিব ইয়াতে গোটেইখিনি মিলাই কিনে তাতে মিলাই কিনে স্কুটি আহিছে বহুত নতুন নতুন কেইটা স্কুটি আহিছে গোটেইখিনি দিয়া যাব আৰু আশা কৰোঁ ভিডিঅ'টো চাই কিনে ভাল লাগিলে আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব তো লাষ্ট টাইম মই কৈছোঁ KTM Duke250খন এনেকুৱা কণ্ডিশ্যনৰ KTM Duke250 আপোনালোকে গুৱাহাটী কোনো মাৰ্কেটত নাপায় একদম নিউ শ্ব'ৰুম কণ্ডিশ্যন তো আজি ভিডিঅ'টো ইমানলৈ আছিলে চ' বাই বাই হেভ এ গ্ৰেট ডে